নমস্কাৰ খবৰ দুবচালে সকলোকে স্বাগতম ষ্টুডিঅত মই নেহা কলিতা আহিছো এটা বিতং খবৰ মাজলৈ বিতৰত পুনৰ নতুন সহস্ত্ৰ সংগঠনৰ জন্মলা পৃথক বড়োলেণ্ড ৰাজ্যৰ দাবীত আত্মপ্ৰকাশ বড়ো লিবাৰেশ্যন আৰ্মি নামেৰে নতুন সহস্ত্ৰ সংগঠনৰ আত্মপ্ৰকাশ কৰিয়ে সংবাদ মাধ্যমত প্ৰেছ বিবৃতি প্ৰকাশ সংগঠনটোৰ সভাপতি বি দৈদেনগ্ৰা আৰু সাধাৰণ সম্পাদক বি বৌখাংছাৰ প্ৰমোদ বড়োৰ নেতৃত্বত বিটিআৰ চুক্তি সম্পাদিত হোৱাৰ পিছতে বিটিআৰত শান্তি ঘূৰি আহিছে এই দাবী বিটিআৰ কৰ্তৃপক্ষৰ ইফালে বিটিআৰত পুনৰ সশস্ত্ৰ সংগঠনৰ আত্মপ্ৰকাশে সংকেত কৰি তুলিছে বিটিআৰবাসী ৰাইজক এটা গুৰুত্বপূৰ্ণ খবৰ জনাই আছো বিটিআৰত পুনৰ নতুন সশস্ত্ৰ সংগঠনে জন্ম লাভ কৰিছে পৃথক বড়োলেণ্ড ৰাজ্যৰ দাবীত আত্মপ্ৰকাশ ঘটিছে বড়ো লিবাৰেশ্যন আৰ্মি নামেৰে নতুন সশস্ত্ৰ সংগঠনটোৰ আত্মপ্ৰকাশ কৰিয়ে সংবাদ মাধ্যমত প্ৰেছ বিবৃতি প্ৰকাশ কৰিছে সংগঠনটোৰ সভাপতি বি দৈদেনগ্ৰা আৰু সাধাৰণ সম্পাদক বি বৌখাংছাই প্ৰমোদ বড়োৰ নেতৃত্বত বিটিআৰৰ চুক্তি সম্পাদিত হোৱাৰ পিছতে বিটিআৰত শান্তি ঘূৰি আহিছে বুলি দাবী কৰিছে বিটিআৰ কৰ্তৃপক্ষই ইফালে বিটিআৰত পুনৰ সশস্ত্ৰ সংগঠনৰ আত্মপ্ৰকাশে সংকেত কৰি তুলিছে এতিয়া বিটিআৰবাসী ৰাইজক সশস্ত্ৰ সংগঠনে জন্ম লাভ কৰা পৰিলক্ষিত হৈছে যাৰ বাবে এতিয়া শংকাত ভুগিছে বিটিআৰবাসীয়ে পৃথক বড়োলেণ্ড ৰাজ্যৰ দাবীত আত্মপ্ৰকাশ বড়ো লিবাৰেশ্যন আৰ্মিৰ নামেৰে নতুন সশস্ত্ৰ সংগঠনটো আত্মপ্ৰকাশ কৰিয়ে সংবাদ মাধ্যমত প্ৰেছ বিবৃতি প্ৰকাশ কৰিছে সংগঠনটোৰ সভাপতি বি দৈদেনগ্ৰা আৰু সাধাৰণ সম্পাদক বি বৌখাংছাই প্ৰমোদ বড়োৰ নেতৃত্বত বিটিআৰ চুক্তি সম্পাদিত হোৱাৰ পিছতে বিটিআৰত শান্তি ঘূৰি আহিছে বুলি দাবী কৰিছে বিটিআৰ কৰ্তৃপক্ষই ইফালে বিটিআৰত পুনৰ সশস্ত্ৰ সংগঠনৰ আত্মপ্ৰকাশে এতিয়া সংকেত কৰি তুলিছে বিটিআৰবাসী ৰাইজক নতুন সশস্ত্ৰ সংগঠনে জন্ম লাভ কৰিছে পৃথক বড়োলেণ্ড ৰাজ্যৰ দাবীত আত্মপ্ৰকাশ কৰিছে বড়ো লিবাৰেশ্যন আৰ্মি নামেৰে নতুন সশস্ত্ৰ সংগঠনে আৰু আত্মপ্ৰকাশ কৰিয়ে সংবাদ মাধ্যমত প্ৰেছ বিবৃতি প্ৰকাশ কৰিছে সংগঠনটোৰ সভাপতি বি দৈদেনগ্ৰা আৰু সাধাৰণ সম্পাদক বি বৌখাংছাই প্ৰমোদ বড়োৰ নেতৃত্বত বিটিআৰ চুক্তি সম্পাদিত হোৱাৰ পিছতে বিটিআৰত শান্তি ঘূৰি আহিছে বুলি দাবী কৰিছে বিটিআৰ কৰ্তৃপক্ষই ইফালে বিটিআৰত পুনৰ সশস্ত্ৰ সংগঠনৰ আত্মপ্ৰকাশে এতিয়া শংকিত কৰি তুলিছে বিটিআৰবাসী ৰাইজক